নমস্কাৰ সকলোকে স্বাগতম জনায় ষ্টুডিঅ'ত মই জাহ্নৱী। আজি SITৰ ওচৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে APSC কেলেংকাৰীৰ লগত জড়িত ৰুমিত টিমুংপিৰ। ধনৰ বিনিময়ত ৰাজপতিত্ব বিষয়ৰ পদ কিনিছিল ৰুমিত টিমুংপিয়ে। আৰু এই মুহূৰ্তত যিহেতু আজি SITৰ ওচৰত নিৰ্দেশ দিয়া হাজিৰ কৰা হৈছে, হাজিৰ কৰাৰ বাবে যিটো নিৰ্দেশ দিয়া হৈছে তেনেস্থলত CID কাৰ্যালয়ত উপস্থিত হৈছে ৰুমিত টিমুংপি। লৈ আহিছোঁ এই মুহূৰ্তৰ সবিশেষ। APSCৰ পৰীক্ষাত অৱতীৰ্ণ নোহোৱাকৈ চাকৰি লোৱা ৰুমিক আজি চলোৱা হ'ব জেৰা। ধনৰ বিনিময়ত APSC হোৱা ৰুমিত টিমুংপিক আজি SITয়ে জেৰা চলাব। ধনৰ বিনিময়ত ৰাকেশ পালৰ পৰা APSCৰ ৰাজপত্ৰিত বিষয়ৰ পদ কিনিছিল ৰুমিয়ে। 2013 বৰ্ষৰ মূল পৰীক্ষাত অৱতীৰ্ণ হোৱা নাছিল ৰুমি, অৱতীৰ্ণ নোহোৱাকৈ চাকৰি পাইছিল ৰুমিয়ে। পৰীক্ষাত অৱতীৰ্ণ নোহোৱাকৈ ৰুমিয়ে লাভ কৰিছিল 578 নম্বৰ। সর্বমুঠ সকল উত্তর বহির চারিখানতে জালিয়াতিতে বৃদ্ধি করা হয়েছিল রুমির নম্বর। ডিব্রুগড় আরক্ষীয় রাকেশ পালর বাসগৃহ চলোয়া অভিযানের পিছতে রুমির লাভ করেছিল বহু জালিয়াতির তথ্য। উদ্ধার হওয়া ডেভিলেশন সিটত উল্লেখ করেছিল রুমি টিমুংপির জালিয়াতির তথ্য। আজি SITয়ে জেরা চলাব রুমি টিমুংপিক। আর যেহেতু জালিয়াতিরে বক্রপথে চাকরি লওয়া বলে অভিযোগ স্থাপন হয়েছে, আর যেহেতু APSC কেলেঙ্কারীর জড়িত কেবাগৰাকীও বিষয়াক ইতিমধ্যে ৰাজপতিত্ব বিষয়াক ইতিমধ্যে নিলম্বন করা হয়েছে। আর যখন বিষয়া আছে ৰাজপতিত্ব বিষয়া যে APSC কেলেঙ্কারীর জড়িত আছে বা বক্রপথে যখন চাকরি লৈছিল তেওঁলোকৰ ওচৰত যেহেতু SITয়ে জেৰা অব্যাহত আছে আর তেওঁলোকক যেহেতু SITৰ ওচৰত হাজির হবলৈ নির্দেশ দিয়া হৈছে। আর আজি APSC রুমি টিমুংপিকো SITৰ ওচৰত হাজির হবলৈ নির্দেশ দিয়া হৈছে। 2013 বর্ষ মূল পরীক্ষাত অবতীর্ণ নোহোৱাকৈ নম্বর বৃদ্ধি করা হয়েছিল, আর যার ফলত এতিয়া এইদরে SITৰ সন্মুখত হাজির হবল হয়েছে রুমি টিমুংপি। নিয়ার আরক্ষী অধীক্ষকলৈ পদোন্নতি লাভ করেছিল রুমি টিমুংপিয়ে। আর এই যে বক্রপথে যে চাকরি লৈছিল, বক্রপথে চাকরি লওয়ার পিছতে SITৰ অভিযানত বহু জালিয়াতির তথ্য পোহরলৈ আহিছিল। আর টেবুলেশন সিটত রুমি টিমুংপির জালিয়াতির তথ্য পোহরলৈ আহিছিল আর নম্বর বৃদ্ধি করে দিয়া হয়েছিল। যেহেতু মূল পরীক্ষাত অবতীর্ণ হওয়া নাছিল, অবতীর্ণ নোহোৱাকৈয়ে চাকরি লৈছিল রুমি টিমুংপি। আর আজি যেহেতু SITৰ সন্মুখত জারি হবলৈ SITৰ সন্মুখত হাজির হবলৈ নির্দেশ দিয়া হয়েছে। আর অবশেষত CIDৰ কার্যালয়ের সন্মুখত কার্যালয়ত উপস্থিত হয়েছে রুমি টিমুংপি। আর যেহেতু আমার উপস্থিত আছে সতীর্থ সাংবাদিক গৰিমা শৰ্মা, আমাৰ লগত উপস্থিত আছে। আর গৰিমা শৰ্মায় আমাক ইয়াৰ বিষয়ে সবিশেষ তথ্য জনাব, যেহেতু রুমি টিমুংপি ইতিমধ্যে CIDৰ কার্যালয়ত উপস্থিত হওয়া বুলি জানিব পৰা গৈছে। আর এই সন্দৰ্ভত গৰিমা শৰ্মা আমাক সবিশেষ তথ্য জনাব। আমি গৰিমা শৰ্মাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। অভিযানের পিছতে যেহেতু জালিয়াতির তথ্য পোহরলৈ আহিছে, আর আমি কিছু সময় পিছতে ইয়ার আপডেট পাবলৈ চেষ্টা করিম। যেহেতু আমার সামনে উপস্থিত আছে, আমি কিছু সময় পিছত সংযুক্ত হন। কিন্তু APSCৰ এই যে কেলেঙ্কারি, এই কেলেঙ্কারিত এইদরে বক্রপথারে চাকরি লৈছিল রুমি টিমুংপিয়ে। আর কেবাখনো বিষয়ত এইদরে নম্বর বৃদ্ধি করা হয়েছিল রুমি টিমুংপিয়ে। আর যেহেতু এইদরে বক্রপথারে চাকরি লৈছিল, তারপর 31 নভেম্বরত গৃহ বিভাগে নিলম্বন করেছিল রুমিক। নিয়ার অতিরিক্ত আরক্ষী অধীক্ষকলৈও পদোন্নতি পাইছিল রুমিয়ে। আর ইতিমধ্যে যেহেতু CID কার্যালয় উপস্থিত হয়েছে, আজি যেহেতু SITয়ে জেরা চলাব বলে নির্দেশ দিয়া হয়েছে রুমিক। পরীক্ষাত অবতীর্ণ নোহোৱাকৈয়ে লাভ করেছিল 578 নম্বর। মুখন বহির উত্তর বহির চারিখনতে জালিয়াতিরে নম্বর বৃদ্ধি করা হয়েছিল রুমির। ইংরাজি বিষয়ক যেহেতু লাভ করেছিল 125 নম্বর, কিন্তু রাকেশ পালর টেবুলেশন সিটত 125 নম্বর বৃদ্ধি হয়ে হয়েছিল গে 175 নম্বর। ইংরাজি সর্বমুঠ 50 নম্বর জালিয়াতিরে বৃদ্ধি করা হয়েছিল রুমির। আনহাতে রাজনীতি বিজ্ঞানের প্রথম পেপারত মাত্র 61 নম্বর লাভ করা রুমির নম্বর বৃদ্ধি হয়ে হয়েছিল গে 111 নম্বর। রাজনীতি বিজ্ঞানের দ্বিতীয় পেপারতো 50 নম্বর লাভ করেছিল রাকেশ পালে, বৃদ্ধি করেছিল 50 নম্বর। আনহাতে 77 নম্বরের পরিবর্তে 127 নম্বর পাইছিল রাজনীতি বিজ্ঞানের দ্বিতীয় পেপারত। সমাজতত্ত্বর প্রথম পেপারতো রুমি টিমুংপির নম্বর বৃদ্ধি করা হয়েছিল 50 নম্বরলে বৃদ্ধি করা হয়েছিল, যত 85 নম্বর পাইছিল। তার পরিবর্তে জালিয়াতিরে দিয়া হয়েছিল 135 নম্বর। APSC রুমি টিমুংপি যে পেপারতো লাভ করেছিল 113 নম্বর, কিন্তু সমাজতত্ত্বর দ্বিতীয়খন পেপারতে 17 নম্বর লাভ করেছিল। আর এইদরে যেসমূহ বিষয় আছিল সেই বিষয়সমূহত এইদরে জালিয়াতিরে নম্বর বৃদ্ধি করা হয়েছিল। আর জালিয়াতিরে এইদরে নম্বর বৃদ্ধি করার পিছত মূল পরীক্ষাত অবতীর্ণ নোহোৱাকৈয়ে এইদরে রাষ্ট্রপতিত বিষয়ার পদ পাইছিল রুমি টিমুংপিয়ে। আর APSC কেলেঙ্কারি সন্দর্ভত যে বিস্ফোরক তথ্য ফাদিল হয়েছে, যখন রাষ্ট্রপতিত বিষয়ার তথ্য ফাদিল হয়েছে, বিস্ফোরক তথ্য ফাদিল হয়েছে, এই বিস্ফোরক তথ্যর পিছতেই ৰাজপত্ৰিত বিষয়াসকলক, APSC কেলেংকাৰীৰ লগত জড়িত অভিযুক্তসকলক যিহেতু জেৰা চলোৱা হৈছে, ইজনৰ পিছত কিজনকৈ SITৰ সন্মুখত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে, আৰু ইজনৰ পিছত কিজনকৈ ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে জেৰা চলোৱা হৈছে। আৰু আজি অৱশেষত ৰুমি টিমুংপিৰ
পাল পৰিছে আৰু ৰুমি তিনিটুকা জেয়া থাকি যেতিয়া জেলা চলাবৰ 2013 বৰ্ষৰ যি মূল পৰীক্ষা সেই পৰীক্ষাত অৱতীৰ্ণ হোৱা নাছিল আৰু তেনেকৈ চাকৰি লাভ কৰিছে বক্ষপথেৰে জালিয়াতিৰে চাকৰি লাভ কৰিছে যিহেতু তখন উৎসৱৰী তাৰিখতে এইদৰে নম্বৰ বৃদ্ধি কৰা হৈছিল ৰুমিৰ আৰু ডিব্ৰুগড় আৰক্ষীয়ে ৰাকেশ পালৰ বাসগৃহত যি অভিযান চলাইছিল সেই অভিযানৰ পিছতে ৰুমিৰ বহু জালিয়াতিৰ তথ্য লাভ কৰিছিল আৰু জালিয়াতিৰ তথ্য উদ্ধাৰ হোৱা টেবুলেশ্যন চিত্ৰত উল্লেখ আছিল ৰুমি গোষ্ঠীৰ জালিয়াতিৰ তথ্য সন্দৰ্ভত যি কেলেংকাৰীৰ সন্দৰ্ভত যিসকল ৰাজপত্ৰিত বিষয়া নাম আহিছিল বহু প্ৰভাৱশালী বিষয়াৰ নাম অহা দেখিবলৈ পোৱা গৈছিল পোহৰলৈ আৰু তাৰপিছতেই গ্ৰেপ্তাৰ কৰা হৈছিল গ্ৰেপ্তাৰ কৰা ৰাজপত্ৰিত বিষয়াক জেৰাৰ পিছত বহু তথ্য পোহৰলৈ আহিছিল বহু তথ্য স্বাধীন হৈছিল আৰু যিহেতু এ পি চি কেলেংকাৰীৰ লগত জড়িত বিষয়াসকলৰ চাকৰি ইতিমধ্যে নিলম্বন কৰা অৱস্থাৰ পৰা ইতিমধ্যে নিলম্বন কৰা বুলি কোৱা হৈছে তেনেস্থলত ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়া যিসকলৰ নাম অন্তৰ্ভুক্ত হৈছিল এ পি এছ চি কেলেংকাৰীৰ সৈতে সেইসকলক ইতিমধ্যে এছ আই টিৰ ওচৰলৈ হাজিৰ হোৱা বা এছ আই টিৰ ওচৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে আৰু ইজনৰ পিছত সিজনকৈ ৰাজপত্ৰিত বিষয়াক ওপৰত চলোৱা হৈছে জেৰা আৰু আনহাতে আন কেইগৰাকী বিষয়াৰ দৰে আজি ৰুমি তিনিটিকো জেৰা চলাব এছ আই টিয়ে যিহেতু 30 নৱেম্বৰত গৃহ বিভাগে নিলম্বন কৰিছিল ৰুমিক আনহাতে নিয়াৰ অতিৰিক্ত আৰক্ষী অধীক্ষকলৈ পদোন্নতি পাইছিল ৰুমিয়ে আৰু এইদৰে নিজৰ জালিয়াতিৰ জৰিয়তে ছখন উত্তৰ বহী চাৰিখনতে এইদৰে নম্বৰ বৃদ্ধি কৰিছিল সমাজতত্ব বিভাগ সমাজতত্ব ৰাজনীতি বিজ্ঞান ইংৰাজী এইকেইখন বিষয়ত নম্বৰ বৃদ্ধি কৰিছিল জালিয়াতিৰ জৰিয়তে নম্বৰ বৃদ্ধি কৰিছিল আৰু মূল পৰীক্ষাত অৱতীৰ্ণ নোহোৱাকৈ এইদৰে ৰাজপত্ৰিত বিষয়াৰ চাকৰি লাভ কৰিছিল ৰুমিয়ে আৰু কেৱল বিষয়া চাকৰি বিষয়া লাভ কৰাই নহয় আনকি নিয়াৰ অতিৰিক্ত আৰক্ষী অধীক্ষকলৈ পদোন্নতি পাইছিল ৰুমি তিমুংপি আৰু যিহেতু এই মুহূৰ্তত ৰুমি তিমুংপি চি আই ডি কাৰ্যালয়ত উপস্থিত আছে আৰু আমাৰ লগত সংযুক্ত হৈ আছে সতীৰ্থ সাংবাদিক গৰিমা শৰ্মা আৰু গৰিমা শৰ্মাই আমাক এই সন্দৰ্ভত সবিশেষ তথ্য জনাব যিহেতু চি আই ডি কাৰ্যালয়ত উপস্থিত হৈ আছে ৰুমি তিমুংপি তেনেস্থলত গৰিমা শৰ্মা মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু চি আই ডি কাৰ্যালয়ত উপস্থিত হৈছে ৰুমি তিমুংপি তেনেস্থলত এই সমগ্ৰ ঘটনা সন্দৰ্ভত শেহতীয়া আপডেট আপোনাৰ ওচৰত কি আছে আমাক জনাব গৰিমা হয় চাওক আচলতে খন্তেক সময়ৰ পূৰ্বে এ পি এছ বিষয়াগৰাকী ইতিমধ্যে হাজিৰ হৈছে চি আই ডি কাৰ্যালয়ত কিয়নো আজিৰ দিনটোত চি আই ডি কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশনা জাৰি কৰিছিল এছ আই টিৰ যি বিশেষ দল গঠন কৰি দিয়া হৈছিল আৰু যিহেতু ৰাকেশ পালৰ পৰা জালিয়াতিৰে তেওঁলোকে বিভিন্ন কেলেংকাৰী নাম পোহৰলৈ আহিছে বহুকেইগৰাকী যি 21গৰাকী এ পি এছ বিষয়াৰ তালিকা হাজিৰ হৈছে তাৰে এটা নাম আছিল তিমুংপি আৰু ইতিমধ্যে তিমুংপি হাজিৰ হৈছে কি আৰু বৃহৎ ধনৰ আচলতে লেনদেন চলিছিল বৃহৎ ধনৰ লেনদেনেৰে এ পি এছ তাক লৈ ইতিমধ্যে জেৰা চলি আছে বৰ্তমান মই চি আই ডি কাৰ্যালয়ৰ সন্মুখত আছোঁ আৰু খন্তেক সময়ৰ পূৰ্বে যিহেতু চি আই ডি কাৰ্যালয়ত হাজিৰ হৈছে তিমুংপি আৰু ইতিমধ্যে জেৰা চলাই আছে সতীৰ্থ আছে চিন মই কিছু দেখাবলৈ অনুৰোধ জনাইছোঁ কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে এজন এজনকৈ প্ৰতিগৰাকী এ পি এছ বিষয়া জালত পৰিছে আৰু যিহেতু 2013 বৰ্ষৰ যি মূল যিহেতু এ পি এছ চি মূল পৰীক্ষাৰ উত্তীৰ্ণ হোৱা নাছিল এগৰাকী এ পি এছ ৰুমি তিমুংপি 2013 বৰ্ষৰ যি এছ টি হিলছৰ কাট অফ মাৰ্ক আছিল আচলতে 161গৰাকী কিন্তু এইগৰাকী এ পি এছ বিষয়াগৰাকীয়ে মূল পৰীক্ষাত লাভ কৰিছিল মাত্ৰ 558 নম্বৰ আৰু অৰ্থাৎ ইয়াৰে যিহেতু কাট অফ মাৰ্কত 53 নম্বৰ কমকৈ লাভ কৰিছিল বিতৰ্কিত এ পি এছ বিষয়াগৰাকী আৰু ইতিমধ্যে খন্তেক সময় পূৰ্বে এ পি এছ বিষয়াগৰাকী হাজিৰ হৈছে চি আই ডি কাৰ্যালয়ত জেৰা চলোৱা হৈছে এ পি এছ চিৰ যি মূল পৰীক্ষা হৈছিলে এই সৰ্বমুঠ 6খন উত্তৰ বহী আছিল আৰু সেই 6খন উত্তৰ বহী 4খনতেই নম্বৰ বৃদ্ধি হৈছিল ৰুমি তিমুংপি আৰু জেৰাত এই তথ্য পোহৰলৈ আহিছে ইংৰাজী যি বিষয় আছিল ইংৰাজী বিষয়ত ৰুমিয়ে লাভ কৰিছিল মাত্ৰ 125 নম্বৰ কিন্তু ৰাকেশ পালৰ যি চিটত আছিল সেই টেবুলেশ্যন চিটত 125 নম্বৰ বৃদ্ধি হৈছিল 175 নম্বৰলৈ এতিয়া প্ৰশ্ন হৈছে কেনেকৈ ইমান নম্বৰ বৃদ্ধি হ'ল আৰু সেই হিচাপত আচলতে জেৰা চলি আছে ভিতৰত আৰু যিহেতু আমি যদি কওঁ ইংৰাজী আৰু এই ইংৰাজী বিষয়ত সৰ্বমুঠ 50 নম্বৰ জালিয়াতিৰে বৃদ্ধি হৈছিল ৰুমি তিমুংপিৰ আৰু ৰাজনীতি বিজ্ঞানৰ প্ৰথম পেপাৰতে ৰুমিয়ে লাভ কৰিছিল মাত্ৰ 61 নম্বৰ কিন্তু 61 নম্বৰ যি পাইছিল সেই 61 নম্বৰৰ পৰা 111 নম্বৰলৈকে বৃদ্ধি হৈছিল পুনৰ 50 নম্বৰ বৃদ্ধি হৈছিল ৰাজনীতি বিজ্ঞানৰ প্ৰথমখন যি পেপাৰত আৰু ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় পেপাৰটো ৰাকেশ পালে বৃদ্ধি কৰিছিল 50 নম্বৰ আৰু এইদৰে আচলতে প্ৰতিকেইখন পেপাৰত এনেদৰে নম্বৰ বৃদ্ধি হৈছিল আৰু কেনেদৰে এই নম্বৰসমূহ বৃদ্ধি হৈছিল তাক লৈ ইতিমধ্যে জেৰা চলাইছে ৰুমি তিমুংপিক জেৰা চলাইছে চি আই ডি কাৰ্যালয় আৰু আমি যদি কওঁ আজি কিছুদিন পূৰ্বে 30 নৱেম্বৰত যি নিলম্বন কৰা হৈছিল ৰুমি তিমুংপি আৰু এম আৰ নম্বৰ 340/2016 নম্বৰৰ বিশেষ যি চিটখন ইতিমধ্যে সোণালী যি আখৰ সোণালী আখৰে স্পষ্ট হৈ পৰিছে তিমুংপিৰ যি প্ৰতিটো জালিয়াতিৰ তথ্য কিন্তু প্ৰতিখন পেপাৰ যি পৰীক্ষা দিছিল আচলতে এ পি এছ চি প্ৰতিখন পেপাৰত যিমান নম্বৰ আচলতে ৰুমি
ডিমিংপিয়া লাভ কৰিছিল কিন্তু তাৰ সেই প্ৰতিখন পেপাৰতে পঞ্চাছ নম্বৰ ষাঠি নম্বৰ সত্তৰ নম্বৰ এইদৰে প্ৰতিখন পেপাৰতে নাম্বাৰ বৃদ্ধি হৈছিল আৰু এইগৰাকী বিতৰ্কিত যিহেতু ৰুমি টিমিংপিয়া আগষ্ট যি দুহেজাৰ তেইছ বৰ্ষ আছিল দুহেজাৰ তেইছ বৰ্ষ আজি কিছু মাহৰ পূৰ্বে ৰহস্যজনকভাৱে তেওঁ পদোন্নতি লাভ কৰিছিল বিশেষভাৱে যি এন আৰ জি মুখ্য কাৰ্যালয় আছিল এন আৰ মুখ্য কাৰ্যালয়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক হিচাপে তেওঁ পদোন্নতি লাভ কৰিছিল আৰু তাৰপাছতে এতিয়া বিতৰ্কত নাম সাঙুৰ খাই পৰিছে বহুকেইগৰাকী এ পি এছ বিষয়া কিয়নো এখন তালিকা আছিল সেই তালিকাত নাম আছিল ৰুমি টিমিংপি আৰু কিয়নো তেওঁ কেইমাহমানৰ পূৰ্বে তেখেতক যিহেতু ৰুমি টিমিংপিক যিহেতু অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই যি আচলতে তেওঁ গৃহ বিভাগে তেওঁক নিলম্বন কৰিছিল আৰু যি তথ্য পোহৰলৈ আহিল এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে এজন এজনকৈ প্ৰতিগৰাকী এ পি এছ বিষয়া এতিয়া জালত পৰি আছে প্ৰতিগৰাকীক হাজিৰ হোৱা নিৰ্দেশ জাৰি কৰিছে আৰু খন্তেক সময় পূৰ্বে আজিৰ দিনটো যিহেতু নিৰ্দেশনা জাৰি কৰিছিল ৰুমি টিমুংপিক হাজিৰ হোৱাৰ বাবে আৰু ইতিমধ্যে হাজিৰ হৈছে আৰু ভিতৰত ইতিমধ্যে ৰুমি টিমুংপিক জেৰা চলাই থকা হৈছে হয়